হয় ভাস্কর কব লাগিব আজির দিনটোর এই সময়খিনি বাদ করে নির্বাচনী যে প্রচার প্রক্রিয়া সেয়া আর মাত্র 24টা ঘন্টা আছে আর দিন হিসাবে যদি আপনি গণনা করে তেতিয়াহলে আজির দিনটো বাদ করে দুটা দিন আছে আর এই দুটা দিনের যে প্রচারের তুঙ্গর পরিবেশ এই পরিবেশটো আমি যোরহাটত এই মুহূর্তে উপস্থিত আছো। দুইজনের উপাধি যেহেতু গোস্বামী ইয়াত প্রতিদ্বন্দ্বিতা করা সেইটো কারণে যোরহাটত ওলা যে প্রচার সেই প্রচারটো হয়েছে দুই গোস্বামীর যুদ্ধ আর এই প্রক্রিয়াটোত কেনেকৈ রাইজে কাক আশীর্বাদ দিব সেই প্রক্রিয়া আমি প্রার্থীর পর জানিব বিচারিম। মূলত উপস্থিত আছে বিধায়ক হিতেন্দ্রনাথ গোস্বামী, তেখেত সন্মানীয় বিধানসভার যে অধ্যক্ষর আসন অলঙ্কৃত করেছে তাক লৈ যোরহাটবাসী গৌরবান্বিত বিগত সময়ত। গতিকে তেখেতৰ পৰা জানিম কেনেকৈ আজির দিনের প্রক্রিয়া করে অহা কামৰ আশীর্বাদ করবলগিয়া সপোন এই কথাখিনি অকমান পুঙ্খানুপুঙ্খভাবে আলোচনা করব বিচারিম। প্রথমত দাদা শুভেচ্ছা জানাইছো প্রাগ নিউজ পরিয়ালৰ পৰা। ধন্যবাদ। কেনে ধরনের প্রস্তুতি এটা আপনি চেঙেলি গাঁও গৈ আছে বলে গম পাও আপনি সভার? আমার যাওয়া ছয় সাতটামান দিন, আমার ক্যাম্পেইনের সময়টি বহুত কম হয়েছে, ক্যাম্পেইনের সময় বহুত কম হওয়ার কারণে আমার একটা অসুবিধা হয়েছে। আমি যিমানখিনি কাভার করব লাগে আমি সেই জায়গাবিলাক কাভার করতে টান, প্রায় 2 লাখ ভোটার আছে। কিন্তু আমি সিলেক্টেড কেটামান এরিয়াত আমি যত আমি 3-4টা গাঁও একেলগে করব পারো আমি সেইটো করেছো। আজি মোৰ প্রায় 10-12খন সদায় আমি করে আছো এনেকুৱা মিটিং, ইলেকশন মিটিং, আর কাইলে রঞ্জিত দাস আহিব, গতিকে আগবেলা আমার এখন ডাঙর মিটিং, আমি নির্বাচনী সভা আমি কল্যাণী রঙ্গমঞ্চত দিম। বাকি প্রায় শেষে হয়েছে আর যে কাইলে দিনটো আছে, কাইলে তো শেষের দিন, মানে সাধারণত কাইলে অল্প রং ধেমালি করে সবে প্রসেশন উলিয়াই, এবার সব প্রসেশন দিয়ে নে মানে জানো, গতিকে এনে ঠিকই আছে, গোটেখিনি ভালে হয়েছে। আর যোরহাটের মানুষে পজিটিভ, তেওঁলোকে বিজেপিক আকো একবার সরকার হওয়াতে বিচারে আর আমার উন্নয়নের কামখিনির কারণে মোবাইল মোকো সমর্থন। রাইজর পদূলি ওসরলে আপনি গেছে, রাইজর কথা পাতিছে, 5 বছর সময় এই সরকারের দিনত আপনার দিলে, তা আপনার আশা বহুতখিনি করেছিল যেহেতু আপনি অভিযোগ করা বা বর্তমান মিত্রজোটর ফল অভিযোগ যে আগর সরকারখনের করাপশন, আগর সরকারখনের যে যাত্রা এই গোটেবিলাকত স্পিড ব্রেকার আহিছিল, বহুত বিভিন্ন কথা আহিছিল, তো আপনার কামত 5 বছর রাইজে কি বলে কৈছে, রাইজর মতামত, রাইজর কথা? রাইজর ওভারহেলমিং মোক সাপোর্ট দেখাইছে, মই যিমান মিটিংলৈ গৈছো রাতে 8-9টালৈকে কৰিছো, লাস্ট কেতিয়াবা 10টাও মানে টাইমর শেষ হয়েছেগে টাইম প্রায়, গতিকে সবতে দেখিছো বহুতখিনি মানুহ আহিছে আর তো সাধারণ জনসাধারণ বেশিকে আহিছে, যেবিলাক তলর দরিদ্র সীমার রেখার তলত আছে বা দরিদ্র মানুষ তেওঁলোকৰ রেসপন্সও আরও ভাল। নগরত মোকতো সকলে কৈছে মই ক্যাম্পেইন করার কোনো তেনেকুৱা ধরনের বিশেষ প্রয়োজন নাই, তথাপি মই গৈছো আর আমি সকলো শ্রেণীর মানুষকে মই সাপোর্ট পাইছো, হিন্দিভাষী হোক, বেঙ্গলীভাষী হোক, হিন্দু হোক, মুসলিম হোক, খ্রিস্টান হোক, সকলে সাপোর্ট পাইছো। আর মই খুব হ্যাপি যে প্রথমবার কারণে ভারতীয় জনতা পার্টির ক্যান্ডিডেট হিসেবে যাওয়া 5 বছরও মানে আসিল, এবার কিন্তু অল রিলিজনের সাপোর্ট মোক দিছে। মানে জানো এইবিল ভোটলে কনভার্ট হয় নে নয় সেটা রাইজে জানিব, যখন ভোটারে জানিব, কিন্তু মোর দৃষ্টিত মই এই মুহূর্তে উইন করি, ডেফিনেটলি উইন করি, আমি ভগবানের আশীর্বাদ আছে বলে ভাবি লিছো আর পাবলিকের সাপোর্ট আছে। কি কাম থাকি গেল আপনার, আপনি কিছু সপোন নিশ্চয় আর আপনার চকুর আগে দৌড়ি? মই যাওয়া 5 বছর কি করল আর অহা 5 বছর কি করি মই স্পষ্টকে মই একটা লিফলেট উলিয়াইছো, মানুষে পড়িছে আর তাত সকলখিনি কথা আছে। আমার করোনা বছরটার কারণে আমার কিছু করবলগা কাম আমি অল্প পিছুয়াই যাবলগা হল, যেটা অহা ফাইন্যান্সিয়াল ইয়ারতে সেই কামবিল আরম্ভ হব। আমি গোটেই পয়সা প্রায় 1000 কোটি টাকা আমার যোরহাটত পাইছি এই সময়সাত, আর প্রত্যেক পয়সা আমি খুব সৎ ব্যবহার করবলে যত্ন করেছিল, যিখিনি পয়সা আমি খরচ করব পৰা নাই সেই শিতানবিলাক যিবিলাক স্কিমত আমি পয়সা দিছো সেই পয়সাখিনি তাত জমা হয়ে আছে। আর মই আশা করি রাইজে একটা পজিটিভ ভার্ডিক দিব আমার ফেভারত, আর সেই ভার্ডিক পালে মই নিশ্চয় সেই কামখিনি আকৌ সম্পূর্ণ করিম। যোরহাটত বাটপথ আর 5 বছর পিছত একে কোনো বাটপথ কেঁচা হয়ে নাথাকে, গাঁর বাট ইনক্লুডিং গাঁর বাটপথ, খোৱা পানী, বিশুদ্ধ খোৱা পানী, আর্চেনিক মুক্ত পানী যোরহাটর গাঁর মানে এটা বছর পাব, আর টাউনতো বিশুদ্ধ খোৱা পানী আর্চেনিক মুক্তর কারণে মই 116 কোটি টাকার একটা প্রজেক্ট ইতিমধ্যে দাখিল করেছিল। মোৰ প্রথম প্রায়োরিটি হব নগর সেই পানী যোগান আঁচনিটো, সোনকালে সেন্ট্রেল গভর্নমেন্টের পৰা ক্লিয়ারেন্স আনি ইয়াত কাম আরম্ভ করে 5 বছর মূল নগরব আর্চেনিক মুক্ত পানীটা আমার কারণে বড় ডাঙর কথা, সেটা আমি নগর মানুষকে দিবলে সক্ষম হম। আর বেলেগ ডেভেলপমেন্ট যা কথা আছে আমি তো করবই লাগবে। মই আরো কেটামান কথা এটা অকমান রাজনৈতিক যেহেতু আপনার যুদ্ধর কথা অকমান মাজলৈ যাম, আমি ইজন যিজন প্রতিদ্বন্দ্বী আপনার মহাজোটর যিজন প্রার্থী তেখেতর ওসরতো গৈছো আমি কথা পাতিছো, তেখেতে কৈছে যে আপনি গণবিচ্ছিন্ন এজন নেতা, তো প্রত্যুত্তর বিচারিম সাংবাদিক হিসাবে। মই সেকারণে কৈছো বিরোধী সকলে যি কয় তেওঁলোকৰ কথা, তেওঁলোকৰ স্বাধীনতা আছে, যি মন যায় তাকে কব পাৰে, মই চন্দ্রত নাথাকো, গণবিচ্ছিন্ন হবলৈ মই চন্দ্রত নাথাকো, মই যোরহাটত থাকো, গুৱাহাটীত থাকো, গুৱাহাটীত থকাকেইদিন মোক কেনেকৈ পাব, যোরহাটত থকাকেইদিন সকলোৱে পায়, মোৰ ইয়াত কেতিয়াও ঘৰৰ মুখত চাইনবোৰ্ড মৰা নাই, চাকৰি বিচাৰি আমনি নকৰিব, তেখেতেতো বিধায়ক থাকোঁতে মানুহকে যাবলৈ দিয়ে, তলা এটা মাৰি থয়,
লাগে মই সেইকাৰণে তেওঁক ক্ৰিটিচাইজ নকৰোঁ, তেওঁক ক্ৰিটিচাইজ কৰিব লগা মানুহেই নহয় বুজিছে, তেওঁৰ যিখিনি কথা ওলাইছে মোৰ বেয়া লাগে, তেখেত মোৰ বিধায়ক আছিল 10 বছৰ, তেনেকুৱা এজন মানুহ মোৰ বিধায়ক থকাটো মোৰ কাৰণে মোৰ কেতিয়াবা দুখ লাগে, কাৰণ তেওঁ মোৰ বিধায়ক, মই তেওঁক সন্মান কৰোঁ বিধায়ক হিচাপে, কিন্তু তেখেতৰ বিষয়ে যিবিলাক কথা কাগজৰ পত্ৰ ওলাইছে ৰিয়েলি আমাৰ যোৰহাটবাসীৰ কাৰণে এইটো লজ্জাকৰ। মই আৰু এটা কথা, তেখেতে কৈছে যে শিক্ষা খণ্ডৰ ক্ষেত্ৰত আপুনি একো নকৰিলে প্ৰধানকৈ, সেই কথাটো আপুনিতো শিক্ষা কেন্দ্ৰৰ ক্ষেত্ৰত নাই, তেখেতে নাজানে এইটো কথাবিলাক, পঢ়া শুনা কৰিব লাগিব। যোৰহাটত এখনো ভেঞ্চাৰ এলপি স্কুল নাই, ক'ৰবাত ক'ৰবাত গোটেই অসমত ক'ৰবাত আছে নেকি? মই তেতিয়াই যেতিয়া মই প্ৰথম বিদায় কৈছিলোঁ তেতিয়া অৱশ্যে মই অসম গণগৰ আছিলোঁ, সৰ্বকৃত শিক্ষামন্ত্ৰী থাকোঁতে মই তেখেতক এটা ৰিকুৱেষ্ট কৰিছিলোঁ, মোক এম ই স্কুল নালাগে, সকলো এল পি স্কুল মোক ভেঞ্চাৰৰ পৰা মুক্ত কৰিব লাগে, চৰকাৰী কৰিব লাগে, আৰু তেখেতে সেইটো মানি লৈছিল, মোৰ ভাল লাগিছিল। তেখেতে মই এম ই স্কুলবিলাক বাদ দিছিলোঁ, এল পি স্কুল কৰিছিলোঁ, শিক্ষাৰ ফাউণ্ডেশ্যনটো এল পি স্কুল। যোৰহাটত আপোনালোক জনাবলৈ পাই ভাল পাইছোঁ, কোনো খেৰৰ এল পি স্কুল নাই আৰু সকলো স্কুলেই আমাৰ চৰকাৰী, একচেপ্ট দুখন যিখন মই যোৱাৰ পাছত প্ৰতিষ্ঠা কৰিছিলোঁ, আজিলৈকে সেইখন একো নহ'ল, মই হাক দিছিলোঁ তেওঁলোকে প্ৰতিষ্ঠা কৰিলে, গতিকে সেই শিক্ষাৰ মই বুনিয়াদটো ইয়াত তৈয়াৰ কৰি থৈছোঁ। তাৰপিছত এম ই আছে, হাই আছে, কলেজ চৰকাৰী যিখন বিদ্যালয় সেইখনত বিদ্যালয় তেওঁ নাজানে, মোৰ সেইখন মোৰ ঘৰৰ স্কুল, তিনিমহলীয়া বনাই আছোঁ, গাঁৱৰ মানুহে ইয়াত পঢ়ে, 1,85,00,000 টকাৰ সেইখন স্কুল। কৰগাঁও হাইস্কুলত আমি 80,00,000 টকা দিছোঁ, আগতে 10,00,000 টকাৰ পঢ়িছোঁ, কৰগাঁও গাৰ্লছ স্কুল কাৰণে মই সহায় কৰিছোঁ, যোৰহাট গভৰ্ণমেণ্ট গাৰ্লছ স্কুলত এটা আমি হোষ্টেলৰ কাৰণে যাত ৱৰ্কিং উইমেনো থাকিব পাৰে 2 কোটি টকা ইতিমধ্যে প্ৰজেক্ট চেংচন হৈছে আৰু কাম আৰম্ভ কৰিছে। আজি আমি সেইকাৰণে কৈছোঁ যে যোৰহাট গভৰ্ণমেণ্ট হাইস্কুলখন 3 কোটি টকাৰ প্ৰজেক্ট, কিন্তু আমি 1 কোটি টকা প্ৰথম বছৰ, দ্বিতীয় বছৰ 1 কোটি টকা আনিছোঁ, কাৰণ এইটো ময়ো তাত পঢ়িছিলোঁ হাইস্কুল ষ্টেজটো। গতিকে আমি গীতাৰ্থী স্কুলত আমি 10,00,000 টকা দিছোঁ, চিনেমাৰ হাইস্কুলত 8,00,000 টকা দিছোঁ, গতিকে আমি আৰু কোনোবা স্কুলতো, মই সকলো স্কুলৰ পলিটেকনিক স্কুলৰ বাউণ্ডেৰী আপুনি দেখিছে ৱাল মই বনাইছোঁ, আমি স্কুলবিলাক ভাল কৰিব খোজোঁ, খালি অসমীয়া মাধ্যমৰ স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ যদি ভাল নহয়, ইংৰাজী মাধ্যমৰ স্কুলবিলাক ডেফিনেটলি তেওঁলোক আগবাঢ়িব, সেইকাৰণে মই গোটেই স্কুলবিলাকৰ ইনফ্ৰাষ্ট্ৰাকচাৰটো মই গুৰুত্ব দিছোঁ, আৰু এই ক্ষেত্ৰত শিক্ষকসকলৰ আৰু মই অভিভাৱকৰো মই এটা সহায় বিচাৰিছোঁ। মই 4 নম্বৰ স্কুলত 90,00,000 টকা দিছোঁ, ইমান পুৰণি স্কুল, ৰাষ্ট্ৰপতি পুৰস্কাৰপ্ৰাপ্ত শিক্ষক তাৰ পৰা হৈছে, গতিকে আমাৰ কথাটো হৈছে যধে মধ্যে কথা নকয়, তেখেতেতো বহুত কথা কয়, মই সেইকাৰণে এইবিলাক মই তেনেকুৱা মই তেওঁক সেইবিলাক কথাৰ মই উত্তৰ নিদিওঁ। তেখেতে কি ভাল কাম কৰিলে সেইটোকে ক'ব, আৰু কি কাম কৰিব সেইটো ক'লেই মানুহে বিচাৰ কৰিব পাৰিব। মই তেখেতে এখন লিফলেট উলিয়াইছে, মই মোৰ ওলোৱা লিফলেটখনকে তেওঁ কিছুমান বহু নকল কৰাৰ নিচিনা হৈছে, ৱুমেন মাৰ্কেট বনাব বুলি কৈছে, ৱুমেন মাৰ্কেট টেণ্ডাৰ হৈ গ'ল আৰু ক'ত বনাব, তেওঁ ফ্লাইঅভাৰ বনাম বুলি কৈছিলে, যিজন মানুহে ফ্লাইঅভাৰ কৰিলে ৰাজনীতি এৰিম বুলি কৈছিলে এসময়ত, ক'ৰবাত কৈছিলে কমেণ্ট, মই তেওঁক ৰাজনীতি এৰিবলৈ কোৱা নাই, যে যোৰহাটত কোনো কাৰণে ফ্লাইঅভাৰ নহয়, তেওঁ নিৰুৎসাহ কৰিছিলে, কিছুমানক কোৰ্টলৈ যাবলৈ কৈছিলে, মই এইবোৰ কোৰ্ট ৰাখোঁ, কিন্তু কোৰ্ট আমি এখনৰ নহয় 3খনৰ চেংচন পাইছোঁ আৰু 2খন কৰিম বুলি কৈছোঁ, তেখেতে এতিয়া কৈছে তেখেতে বোলে 2খন কৰিব, ভাল হৈছে, তেখেতে যদি জিকি পেলাই কৰে মই ভাল পাওঁ, কিন্তু তেখেতে আচলতে মই ভাবোঁ কি কৰিব, তেওঁ নিজৰ এটা নিজৰ চিন্তাৰে কিছুমান কথা ভাবিব লাগে। মই তেখেতক মোৰ যিহেতু তেওঁ বিধায়ক আছিল 10 বছৰ তেওঁ, গতিকে মই তেওঁক অসন্মান নকৰোঁ, কিন্তু মই ভাবোঁ তেখেতে স্বচ্ছতাৰে জনসাধাৰণক নেতৃত্ব দিবলৈ চিন্তা কৰোঁ, নহ'লে জনসাধাৰণক বিপদাপন্ন হ'ব কেতিয়াবা যদি তেওঁ আকৌ বিধায়ক হয়। এই স্বচ্ছতাৰ কথাটোতে মই আহিছোঁ আপোনালোক, শেষ কৰিম আৰু, যে তেখেতৰ যিখিনি দুৰ্নীতি, এই দুৰ্নীতিখিনি আপুনি বিভিন্ন সময়ত কৈছিলে যে দুৰ্নীতিত তেওঁ দুৰ্নীতিত নিমজ্জিত এজন ব্যক্তি, তেওঁ কৰা কামবিলাকক ক্ষেত্ৰত আপুনি কিয় দুৰ্নীতিৰ ক্ষেত্ৰত পৰৱৰ্তী সময়ত তদন্ত কিয় নিদিলে, সেইটো তেওঁ প্ৰত্যাহ্বান জনাইছে যে যদি মই দুৰ্নীতি কৰিছিলোঁ তেওঁ জেললৈ কিয় নপঠিয়ে, জেললৈ তেওঁ এনেও যাব, সেইটো চিন্তা কৰিব নালাগে, জেললৈ এনেও যাব কেতিয়াবা, তেওঁ যিখন কাম কৰি দিছে, কিন্তু মই কি হৈছোঁ জানে, আহি পেলাই তেওঁ 14 ফাইনেন্সৰ যিটো প্ৰথম টকা, তেওঁ ঘৰমুখৰ ফিল্ডত কেনেকৈ চেকবিলাক বিতৰণ কৰিছিলে, পঞ্চায়তলৈ অহা পইচা এম এল এজনে চেক বিতৰণ কৰিব পাৰে নেকি, সেইটো সুধি ল'ব, কিন্তু মই সেইবোৰ দুৰ্নীতি তদন্ত কৰিলে আৰু কেইটামান জেললৈ যাব, আনটাইপ ফাণ্ডতো এ ডি চি গ'লে, আমি কিন্তু দুৰ্নীতিৰ পিছত থাকি মানে 5 বছৰত মই উন্নয়নৰ কাম কৰিম, ৰাজহে ৰাইজে জানে, মই ক'লো এটা কথা কৈছোঁ, 14 ফাইনেন্সৰ চেকবিলাক ছেক্ৰেটেৰী প্ৰেচিডেণ্টক মাতি আনি ঘৰতে চহী কৰি তেওঁ মানুহক কেনেকৈ বিলালে ইলেকশ্যনৰ আগতে ভোটত জিকিম বুলি, সেইটো কম দুৰ্নীতি নেকি, মই খালি কিয় মই দেখিছোঁ দুৰ্নীতিৰ পিছে পিছে কৰাতকৈ আপুনি ভাল কাম কৰক। বীৰবলৰ সাধুটো মই জানো যে আপুনি চুটিৰ ৰেখাডাল নচোৱাকৈ দীঘল কেনেকৈ কৰিব পাৰে, মই ভাল কাম কৰিম, যোৱা 5 বছৰত যিখিনি ভাল কাম কৰিছোঁ নহ'লে তেখেতে জিকিলেহেঁতেন, তেখেতে যোৱাবাৰ কি কাৰণে হাৰিলে তেওঁ নিজকে এনালাইচিছ কৰক, তেখেতেতো মই জিকিম বুলি কোনেও কোৱা নাছিলে, পেপাৰো কোৱা নাই, কোনেও কোৱা নাই, হিতেন গোস্বামী জিকিব বুলি কোৱা নাই, তাৰ মাজত জিকিলে কেলে, তেখেতৰ দুৰ্নীতিত অত্যাচাৰ, গুণ্ডাৰাজত অত্যাচাৰ হৈছে, যোৰহাটত গুণ্ডাৰাজ চলিছিলে, কোৰ্ট ফিল্ডত অপুনলি তেখেতৰ সহকৰ্মী এজন মানুহক চোচৰাই পিটি মানে মাৰিব খুজিছিলে, এইবোৰ কথা পাহৰা নাই নহয়, ক'ৰবাত বেয়া কামত তেওঁলোকে কিডনেপ হৈছিলে আমাৰ যোৰহাটৰ আই এছ বি টিৰ পৰা, সেই মানুহবিলাকক তেওঁ এৰুৱাই দিবলৈ চেষ্টা কৰিছিল, এইবোৰ কথা কৈ লাভ নাই, মই সেইকাৰণে কৈছোঁ ইয়াত গুণ্ডাৰাজ আমি যোৱা 5 বছৰত নাই, দুৰ্নীতি ইয়াত নাই, গুণ্ডাৰাজ আৰু দুৰ্নীতিৰ কাৰণে তেখেতকতো ৰাইজে অপহৰণ কৰিছিল, নহ'লে থাৰ্ড টাইম তেওঁ হ'লহেঁতেন,
সেইকাৰণে কৈছোঁ, তেখেতে বৰকৈ যদি বিচাৰিছে মই এইবাৰ জিকাৰ পিছত তেতিয়াহ'লে এনকোৱাৰিটো দিম, এনকোৱাৰি দিম, তেতিয়া গম পাব মই খালি কিয় কৰা নাই। ৰাজনীতি আমি সেইবোৰ কৰাতকৈ কামৰ জৰিয়তে প্ৰতিপন্ন কৰিবলৈ যে মই ভাল কাম কৰিছোঁ। দুৰ্নীতি বিচাৰ কৰোঁ ডিপাৰ্টমেণ্টৰ কথা চৰকাৰে, সেইটো চাব লাগে ডিপাৰ্টমেণ্টবিলাকে। মই কোৱা নাই লেবাৰত লাগি থাকিলে যেন অন্য কাম হ'ব। আৰু এটা কথা সোধোঁ, যোৰহাটক আমি সকলোৱে শ্ৰদ্ধা কৰোঁ আৰু সেইবাবে যোৰহাটৰ যিজন বিধায়ক তেওঁক আটাইতকৈ সন্মানীয় আসনখন মিত্ৰজোঁটৰ বা যোৱাটো সময়ত আপোনাক দিলে, সেই সকলোৱে প্ৰাউড কৰোঁ যোৰহাটৰ। কিন্তু এই এই তেওঁৰ চাৰ্টিফিকেট লৈ পেলাই তেওঁৰ যিটো পঢ়া শুনাৰ এডুকেশ্যনৰ যিটো যাত্ৰা, সেই যাত্ৰাটোক লৈ প্ৰশ্নবোধক উঠিছে যোৰহাটৰ লোকে। সেই কথাটো লৈও কিন্তু তেখেতক ক্ৰিটিচাইজ কৰিছে বা যোৰহাটৰ লোকে সেইটো প্ৰশ্ন নহয়। যোৰহাট হৈছে শিক্ষাৰ মহানগৰী, সেইটো যোৰহাট অসমৰ শিক্ষাৰ মহানগৰী বুলি জানে। গতিকে আমাৰ বিধায়কজন কেনেকুৱা হ'ব লাগে সেইটো যোৰহাটৰ মানে ভালকৈ বুজা উচিত। আৰু শিক্ষাগত অৰ্হতা লৈ যিখিনি হৈ আছে, শিক্ষাগত অৰ্হতা কোনে ফাইনেল ডিচিশ্যনটো দিয়ে? বোৰ্ডে দিব পাৰিব হাইস্কুলৰ ক্ষেত্ৰত, এম এ এল পি স্কুলৰ ক্ষেত্ৰত, আৰু ইউনিভাৰ্চিটিৰ ক্ষেত্ৰত ইউনিভাৰ্চিটিয়ে দিব পাৰিব বি এ আৰু এম এৰ ক্ষেত্ৰত। অন্য কোৰ্টে কিবা বাছি দিব পাৰে নেকি? এতিয়া প্ৰশ্ন উঠিছে, মই নাজানো, আমাৰ এডভকেট ৰিণ্টু গোস্বামী বা অন্য কেইবাজনে এই কেছটো কৰিছে, তেখেতসকলে কৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে আহি দেখুৱাই দিলে যে তেওঁৰ মাৰ্কশ্বীটখন শুদ্ধ, মানে মাৰ্কশ্বীটত ফেইল। এতিয়া তেখেতে কৈছে মই জে বি কলেজৰখন পাছ চাৰ্টিফিকেট পাইছোঁ, সেইবোৰ এনকোৱাৰী হ'ব এতিয়া? পাছ চাৰ্টিফিকেট কৰি পেলাই কৰে নে ইউনিভাৰ্চিটিৰ কথাটো গৈ পেলাই পাছ এটা ফিল কৰে? সেইকাৰণে মই তেখেতৰ কি জ্ঞানত মই নাজানো, তেখেতে কোৰ্টলৈ গৈ আছে, সেই যে কৈছে কোৰ্টলৈ গৈছে, এইটো কোনোবা তেখেতৰ কি আছিল? তেখেতে ক'ব লাগিছিলে মোক এখন জে বি কলেজে দিছিলে, গতিকে মই সেইকাৰণে কৈছিলোঁ, এতিয়া ইউনিভাৰ্চিটিয়ে কৈছে যেতিয়া হয় মই ডিগ্ৰীটো কমপ্লিট কৰিব নোৱাৰিলোঁ। তাৰ কাৰণেতো তাৰ একো ডাঙৰ কথা নহ'লহেঁতেন, এম এল এ হ'বলৈতো মেট্ৰিক পাছ কৰি নকৰিলেও হয়, পঢ়া শুনা নকৰিলেও হয়, আমাৰ এডুকেশ্যন কোৱালিফিকেশ্যন নাই নহয়। গতিকে তেখেতে যিটো জেদত ধৰিছে আত্মসন্মান, কেতিয়াবা মানুহৰ ভুল হয়, কেতিয়াবা তেওঁৰ ভুল এটা হ'ব পাৰে, ভুলটো স্বীকাৰ কৰিলে মানুহে ভাল পাব। আৰু এটা শেষ, চিপ্ৰাং ৰাজনীতিৰ মুখামুখি হিতেন গোস্বামী হ'ব পাৰে নেকি? কিন্তু ভিতৰত তেনেকুৱা এটা বতাহ ছাবমেৰিনৰ দৰে চলিছে নেকি? মই কথাটো হৈছে কি, মই কেতিয়াও মই ষ্ট্ৰেট ফৰৱাৰ্ড মানে মই তেনেকৈ ৰাজনীতি কৰোঁ, মই খুব বেছি ভিতৰলৈ গৈ কাৰোবাৰ বদনাম গাই মই বৰ বেছি নকৰোঁ। এইবাৰ তেওঁ মোক দুই এটা কথা কোৱাৰ কাৰণে মই তেওঁক কৈছোঁ, নকৰা নহয়, তেওঁ নক'লে মই নক'লোহেঁতেন। গোটেই কথাটো হৈছে কি, এইবিলাক থাকে ৰাজনীতিত, এইবোৰ থাকে, আমি সেইবিলাক কথা গুৰুত্ব দিয়াতকৈ আপুনি কেনেকৈ নিজে ৰাইজক কনভিন্স কৰি আগবাঢ়িব পাৰে সেইটোৱে ইম্পৰ্টেণ্ট কথা। গতিকে মই সেইসকলক কোনোবাই যি বেয়া ভুল কামো কৰিছে মই তেওঁলোকক ক'ম সেইটো কৰাটো উচিত নহয়, আৰু যদি নাই কৰা ভাল কথা। আৰু মই কিন্তু সেইবিলাক লৈ একেবাৰে ৱৰিড নহয়, মোৰ কথা হৈছে ৰাইজে যিটো দিব সেইটোৱে হ'ব, কোনো আপোনাক খন্তি মাৰি কোনো কাকো হুৰাব নোৱাৰে যদি ৰাইট চলিত থাকে। আৰু ৰাইজে মই ভাবোঁ যে যোৱা পাঁচ বছৰৰ কাম কাজত দুৰ্নীতিমুক্ত কাম কাজ, গুণ্ডাবিহীন এটা পৰিৱেশ, আমাৰ মই যে কোৱা নাই যে মই সাংঘাতিক কিবা বহুত কৰিলোঁ, কিন্তু মোৰ প্ৰচেষ্টাটো মানুহে শলাগিছে যে ইউ আৰ ডুইং এক্সেলেণ্ট ৱৰ্ক, গতিকে মই কিন্তু বহুত কাম কৰিবলৈ বাকী আছে। সেইকাৰণে ৰাইজে যদি আৰু পাঁচ বছৰ দিয়ে নিশ্চয় মই সেইখিনি কাম কৰিব শেষ কৰিবলৈ খোজোঁ। এদিনত কেইখনকৈ সভা কৰিছে কিন্তু সময় নাই, মই 10খন 12খন। ৰাতিপুৱা কিমান সময়? মই এই ওলাব হ'লেই আপোনাৰ কাৰণে ৰৈ আছোঁ, 9:30 যাওঁ আৰু ৰাতি প্ৰায় 10টা বজাত সোমাওঁ। এইখন আপোনালৈ শুভেচ্ছা জনাইছোঁ আৰু আপোনাৰ আশাখিনি পূৰণ হওক। হিতেন্দ্ৰনাথ গোস্বামী, আৰু মই আকৌ এবাৰ কৈছোঁ 9:30 যাত্ৰা আৰু মাজত মাথো এটা দিন আছে তুংগত এতিয়া প্ৰচাৰ। অন্যান্য সমষ্টিৰ লগতে এই সমষ্টি এইবাবে চৰ্চিত যে এই সমষ্টি হৈছে সন্মানীয় যি বিধানসভাৰ অধ্যক্ষৰ আসন অলংকৃত কৰা সমষ্টি, সেইবাবে এই সমষ্টিটোত এবাৰ সকলোৰে চকু আছে। চকু আছে মিত্ৰজোঁটৰ যিসকল শীৰ্ষতম নেতা তেওঁলোকৰো চকু আছে, চকু আছে মহাজোঁটৰ যিসকল এণ্টি পাৰ্টি নেতা তেওঁলোকৰো চকু আছে, কেনেকৈ যোৰহাটৰ আসনখন ল'ব পৰা যায়। আৰু তাৰ বাবে সকলোৱে ইতিমধ্যে কঁকালত টঙালি বান্ধিছে। হিতেন্দ্ৰনাথ গোস্বামীয়ে কৈছে যে ৰাইজৰ পজিটিভ যিটো আশীৰ্বাদ, সেই আশীৰ্বাদটো তেখেতৰ লগত আছে, কাম কৰিবলৈ দুই এটা থাকি গৈছে, যদি 5 বছৰ দিয়ে সেয়া কৰিম, আৰু কেইবাটাও প্ৰতিশ্ৰুতি তেখেতে দিছে। তেখেতে ইতিমধ্যে এখন লিফলেটো উলিয়াইছে আৰু স্পষ্টভাৱে কৈছে যে এয়া মই কৰিম। এই গোটেই কথাখিনি এতিয়া জনতাৰ হাতত, জনতা জনাৰ্দন। আমি 27 তাৰিখে EVMত বুটাম টিপিব আৰু 2 তাৰিখে আবেলি আমি ইয়াৰ ফলাফল পাম। আশা কৰিম যে এই ফলাফল যোৰহাটবাসীৰ পক্ষত আহিব। আমি চাব লাগিব 2 তাৰিখৰ বিয়লি 4:30-5 বজাৰ সময়খিনিলে, কিন্তু এক পজিটিভ ৱেত হিতেন্দ্ৰনাথ গোস্বামীয়ে যাত্ৰা কৰিছে যোৰহাটৰ প্ৰায় 2 লক্ষাধিক ভোটাৰৰ কাষলৈ। আমি চাব লাগিব 2 মে'ৰ EVMৰ ৰিজাল্ট।